जिंदाबाद जिंदाबाद जय जय हो जय हो जय हो जय हो जय हो যেহেতু আমি অসম জাতীয় জাতি যুৱ ছাত্ৰ পৰিষদ তেখেত আঞ্চলিক সমিতি আমি 2022 চনতে এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ যে আমাৰ তেখেত অঞ্চলৰ বহুতো নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক কোম্পানী জিটিচি কোম্পানী সংস্থাপন দিবলৈ আৰু যিসকল আমাৰ শিক্ষিত নিবনুৱা আছে তেওঁলোকক বিনামূলীয়াকৈ প্ৰশিক্ষণৰ সুবিধা কৰি দিবলৈ তথা আমাৰ তেখেত অঞ্চলত তেওঁলোকৰ যিহেতু আমাৰ চি এছ আৰ ফাণ্ড আছে কোম্পানীৰ ফালৰ পৰা আমি এটা উন্নয়নমূলক কাম তথা আমাৰ বিভিন্ন সমস্যাৰ ওপৰত আমি স্মাৰক পত্ৰ এখন প্ৰদান কৰিছিলোঁ কিন্তু আমি অফিচত যাওঁ দেখি তেওঁলোকে স্মাৰক পত্ৰ আমাক একো প্ৰত্যুত্তৰ নিদিয়ে আমাক তেওঁলোকে যে ক'লে যে আমি তেখেত অঞ্চলৰ এনেকুৱা ধৰণৰ বিভিন্ন আমি গুণ্ডাত এনেকুৱা মানুহ পুহি থৈছোঁ তেখেতক তোমালোকে কি কৰিবা সেই গতিকে আমাক তেওঁলোকে ভাবুকিহে প্ৰদান কৰিলে গতিকে আমি পুনৰবাৰ আজি আমি দুঘণ্টীয়া আজি আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ কিন্তু আমাক তেওঁলোকে আশ্বাস দিছে যে উৰ্ধতম কৰ্তৃপক্ষই যে আমি এই মাহৰ কোনোবা এটা তাৰিখ লৈ পিনে যাব ক'লে কিন্তু আমি তাৰিখ এটা ফিক্স কৰিছোঁ আমি আজি সংগঠনৰ গোটেই বিষয়ববীয়াসকলে যে 15 তাৰিখে আমি তেওঁলোকৰ লগত আলোচনা কৰিবলৈ যাম আৰু যদি কিবা কাৰণে আলোচনা বিফল হয় কিন্তু আমি পুনৰবাৰ জিটিচি কোম্পানী আমি তেওঁৰ ওচৰত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিবলৈ বাধ্য হ'ম আৰু যি আছে আমাৰ তেওঁলোকৰ এজন বিষয়া আছে হিমান্ত দত্ত তেওঁ যে আমাক ৰাজহুৱাভাৱে ক্ষমা খুজিব লাগিব আৰু যদি ক্ষমা নোখোজে তেতিয়াহ'লে আমি অসম জাতীয় ছাত্ৰ পৰিষদে কোনো কাৰণতে ক্ষান্ত নহওঁ লাগিলে আমি তেওঁৰ ওচৰত অনিৰ্দিষ্টকালীন আমি জিটিচি কোম্পানী বন্ধ কৰিম আৰু যদি কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় তেনেহ'লে কোম্পানী জয় কৰি হ'ব এই কথা আমি স্পষ্টভাৱে ঘোষণা কৰিছোঁ আজি।